Hello students, welcome to our channel. So আজি আমি নতুন chapter এটা আৰম্ভ কৰিব লৈছো. Chapter number 3, pair of linear equations in two variables. বা দুটা চলকত ৰৈখিক সমীকৰণৰ জোৰ. So তোমালোকে ক্লাস 9ত পঢ়ি আহিছিলা যে linear equation in two variables কেনেকৈ লিখে বা ৰৈখিক সমীকৰণ দুটা চলকত কেনেকৈ লিখে. তো কেনেকৈ লিখে চাবা. ax plus by plus c is equal to 0. এইটো ফৰ্মত লিখে, right? য'ত a b c are real numbers বা a b c বাস্তৱ সংখ্যা হ'ব লাগিব আৰু a আৰু b একে সময়তে 0 হ'ব নোৱাৰিব. সেই কন্ডিশনটোকে লিখে a square plus b square is not equal to 0. ঠিক আছে, এইখিনি বস্তু আমি আগতে পঢ়ি আহিছো. এতিয়া চাবা এই ইকুৱেশ্যনটো যোনটো আমাৰ ষ্টেণ্ডাৰ্ড ইকুৱেশ্যন বা ষ্টেণ্ডাৰ্ড সমীকৰণ যোনটো আছে, এই ষ্টেণ্ডাৰ্ড ইকুৱেশ্যনটোৰ ফৰ্মতে আমি কিছুমান লিনিয়াৰ ইকুৱেশ্যন ইন টু ভেৰিয়েবলছ লিখিব পাৰোঁ. সো চাবাচোন, এটা ইকুৱেশ্যন ধৰি লৈছোঁ x minus y is equal to 0. ঠিক আছে নে? এইটো ax plus by plus c is equal to 0 ফৰ্মত আছে নে? আছে, কাৰণ so ইয়াত a ঠাইত কি আছে 1 into x, b ঠাইত কি আছে -1, সেইকাৰণে -y আৰু c জেগাত আছে 0. আমি c to 0 লিখিব পাৰোঁ, তাত কোনো কথা নাই, খালি a আৰু b একে সময়তে 0 হ'ব নোৱাৰিব. ঠিক আছে, সো তেনেকুৱা ইকুৱেশ্যনবোৰক আমি কওঁ, তেনেকুৱা লিনিয়াৰ ইকুৱেশ্যনবোৰক আমি কওঁ লিনিয়াৰ ইকুৱেশ্যনছ ইন টু ভেৰিয়েবলছ. ঠিক আছে নে? সো এতিয়া x minus y is equal to 0. ইয়াত চোৱাচোন, যদি আমি x equal to যদি ধৰা 0 ধৰিলোঁ, ঠিক আছে, তেন্তে এই ইকুৱেশ্যনটোক যদি আমি x equal to 0 পুট কৰি দিওঁ, তেন্তে কি পাম আমি 0 minus y is equal to 0 or y is equal to 0, right? তাৰ মানে কি এই x minus y is equal to 0 এই লিনিয়াৰ ইকুৱেশ্যনটোৰ এটা সলিউশন পাইছো আমি 0,0. ঠিক আছে নে? এতিয়া চাবা, আকৌ যদি মই x equal to যদি 1 পুট কৰি দিওঁ, তেতিয়া কি পাম চোৱা, ইকুৱেশ্যন 1 পুট কৰিলে আমি পাম 1 minus y is equal to 0, right? So y is equal to 1 পাম, right? তাৰ মানে 1,1 is another solution for x minus y is equal to 0. ইয়াত চোৱা, আমি x minus y কাৰণে 0,0 আৰু 1,1 দুটা সমাধান নিজে উলিয়াই লৈছোঁ. এতিয়া মোক কোৱা, এই ইকুৱেশ্যন বা এই সমীকৰণটোৰ কিমান ধৰণৰ সলিউশন থাকিব পাৰে. সো সেইটো গম পাবলৈ হ'লে আমি এই পইণ্ট কেইটা আমি গ্ৰাফত প্লট কৰিব লাগিব. ঠিক আছে নে? সো আমি 0,0 আৰু 1,1 পইণ্টটো এতিয়া গ্ৰাফত প্লট কৰি চাম. সো সাপোজ 1 2 3 1 2 3. সো 0,0 পইণ্টটো এইটো হ'ব, ৰাইট? আৰু 1,1 পইণ্টটো হ'ব এইটো. ক্লিয়াৰ? সো এটা যদি আমি এই পইণ্ট কেইটা লগ লগাই দিওঁ, এডাল লাইন ড্ৰ কৰি আৰু এক্সটেণ্ড কৰি দিওঁ, ঠিক আছে নে? তেন্তে আমি এডাল ষ্ট্ৰেইট লাইন পাই যাম, ৰাইট? সো এটা লিনিয়াৰ ইকুৱেশ্যন ইন টু ভেৰিয়েবলছৰ কাৰণে এই যোনটো আমি ষ্ট্ৰেইট লাইন পাইছোঁ গ্ৰাফিকেলি, এই ষ্ট্ৰেইট লাইনত থকা প্ৰত্যেকটো পইণ্টে হৈছে এই ইকুৱেশ্যনটোৰ এটা এটা সলিউশন. এটা তুমি আজি 2,2 পুট কৰি দিয়া, মানে x ৰ ঠাইত যদি 2 পুট কৰা আৰু y ৰ ঠাইত যদি 2 পুট কৰা, তেতিয়াও ইকুৱেশ্যনটো ছেটিছফাই কৰিছে. চোৱা, 2 minus 2 is equal to 0, ৰাইট? সো এই লাইনটোত থকা প্ৰত্যেকটো পইণ্টে হৈছে এই ইকুৱেশ্যনটোৰ এটা এটা সলিউশন. ক্লিয়াৰ হৈছে নে? সো
এতিয়া চাবা আমাক লেসনটোৰ নাম কি দিয়া আছে পেয়াৰ অফ লিনিয়াৰ ইকুৱেশ্যন ইন টু ভেৰিয়েবলছ বা দুটা চলকত ৰৈখিক সমীকৰণৰ জোৰ মানে চোৱা ৰৈখিক সমীকৰণ থাকিব লাগিব তাত দুটা চলক থাকিব লাগিব বুজি পাইছানে কিন্তু আমি ইয়াত ষ্টাডি কৰিম এজোৰ লিনিয়াৰ ইকুৱেশ্যন মানে এটা পেয়াৰ অফ লিনিয়াৰ ইকুৱেশ্যন মানে ধৰি লোৱা আৰু a2x plus b2y plus c2 is equal to 0 মানে এনেকুৱা ধৰণৰ এটা পেয়াৰ অফ লিনিয়াৰ ইকুৱেশ্যন ইন টু ভেৰিয়েবলছক আমি ষ্টাডি কৰিবলৈ গৈ আছোঁ সাপোজ আমি ধৰি লৈছোঁ দুটা linear equation in two variables ধৰি লৈছো suppose প্ৰথমটো হৈছে L1 x minus 2y is equal to 0 আৰু L2 3x plus 4y is equal to 20 এতিয়া আমি এই দুটা ইকুৱেশ্যনৰ পৰা আমি পইণ্ট দুটা উলিয়াম আৰু পইণ্ট দুটা উলিয়াই গ্ৰাফত প্লট কৰি চাম ঠিক আছে নে এতিয়া চাবা যদি আমি এই L1 ইকুৱেশ্যনটোৰ কাৰণে x equal to 0 পুট কৰি দিও তেতিয়া আমাৰ ইকুৱেশ্যনটো কি হৈ যাব 0 minus 2y is equal to 0 ঠিক আছে so minus 2y is equal to 0 and y is equal to 0 ঠিক আছে নে তেন্তে এটা আমি পইণ্ট পালো নে 0,0 কাৰণ x ও 0 y ও 0 এবাৰ চোৱা x equal to 2 পুট কৰো ইয়াত তেতিয়া আমাৰ ইকুৱেশ্যনটো কেনেকুৱা হৈ যাব 2 minus 2y is equal to 0 আকৌ ইয়াৰ পৰা আমি কি লিখিব পাৰিম minus 2y is equal to minus 2 minus minus cancel 2 cancel so y is equal to 1 তেন্তে আৰু এটা আমি পইণ্ট পালো 2,1 ঠিক আছে নে এতিয়া 2,1 পইণ্টটো আমি গ্ৰাফত প্লট কৰি চাম 2,1 পইণ্টটো কি হ'ব 2,1 এই পইণ্টটো হ'বনে ৰাইট আকৌ চোৱা 0,0 আছে 0,0 এইটো হ'বনে 0,0 আৰু 2,1 আছিলে এতিয়া চোৱা আমি এই পইণ্ট দুটা জয়েন কৰি দিম আৰু লাইনটো এক্সটেন্ড কৰি দিম তেন্তে আমি কি পাই যাম এনেকুৱা ধৰণৰ লাইন এটা পাই যাম চোৱা L1 লাইনটো পাই গৈছো আমি x minus 2y is equal to 0 ঠিক আছে নে এতিয়া এই অকল L1 যোনটো ইকুৱেশ্যন বা সমীকৰণ আছে তাৰ কাৰণে এই প্ৰত্যেকটো পইণ্ট যোনটো এই লাইনত আছে সেই প্ৰত্যেকটো পইণ্টে হৈছে এই ইকুৱেশ্যনটোৰ সলিউশন ঠিক আছে নে এতিয়া আমি L2 ইকুৱেশ্যনটোৰ কাৰণে চাম L2 কি আছে 3x plus 4y is equal to 20 যদি আমি x equal to 0 পুট কৰি দিও তেন্তে আমাৰ ইকুৱেশ্যনটো কি হৈ যাব 3 into 0 plus 4y is equal to 20 so 3 into 0 কৰিলে কি হ'ব 0 হৈ যাব তাৰ মানে কি 4y is equal to 20 clear আকৌ চোৱা y is equal to কি লিখিব পাৰিম 20/4 লিখিব পাৰিম আমি right তাৰ মানে equal to 5 এটা পইণ্ট পালো আমি 0,5 ঠিক আছে নে নেক্সট চাবা x equal to 4 যদি আমি পুট কৰো ইকুৱেশ্যনটো তেতিয়া কি হ'ব 3 into 4 plus 4y is equal to 20 12 plus 4y is equal to 20 পাম ইয়াৰ পৰা আমি কাৰণ 3 into 4 is equal to 12 এইবাৰ 4y is equal to 20 minus 12 right so y is equal to কি পাম 8/4 is equal to 2 তাৰ মানে আৰু এটা আমি পইণ্ট পাম 4,2 এতিয়া আমি এই L2 কাৰণে এই পইণ্ট দুটা প্লট কৰি চাম সো আমি পাইছিলো কি 0,5 সো 0,5 কোড হ'ব ইয়াতে কবাত হ'ব আৰু 4,2 4,2 টো ইয়াতে কবাত হ'ব ঠিক আছে নে
সো এটা যদি আমি জয়েন কৰি দিও লাইনটো আৰু এক্সটেন্ড কৰি দিও তেন্তে আমি কি পাই যাম L2 লাইনটো পাই যাম right L2 কি আছে 3x + 4y = 20 ঠিক আছে এতিয়া এটা কথা বন্ধ কৰা এই L1 লাইন আৰু এই L2 লাইনটোৱে এটা নিৰ্দিষ্ট পইণ্টত গৈ ইন্টাৰসেক্ট কৰিছে ঠিক আছে নে সেই ইন্টাৰসেক্ট কৰা পইণ্টটো হয় তুমি গ্ৰাফ পেপাৰত কৰা তেন্তে এক্স্যাক্টলি তোমালৈ দেখিব পাবা যে 4,2 পইণ্টত ইন্টাৰসেক্ট কৰিছে বা পৰস্পৰে সেট কৰিছে ঠিক আছে নে যেহেতু দুটা লাইনে পৰস্পৰক সেট কৰিছে বা ইন্টাৰসেক্ট কৰিছে এই ইন্টাৰসেক্টিং যোনটো পইণ্ট হয় এই পইণ্টটোৱে এই দুটা ইকুৱেশ্যনকে কিন্তু satisfy কৰিব ঠিক আছে নে এতিয়া তোমালোকে চোৱা ইয়াত 4,2 পইণ্টটো পাইছো এই 4,2 পইণ্টটো যদি আমি ইয়াত পুট কৰি দিও x ৰ ঠাইত যদি 4 পুট কৰো আৰু y ঠাইত যদি 2 পুট কৰো তেন্তে তোমালোকে চাবা যে আমি = 0 পাই যাম for L1 আৰু ইকুৱেল টু আমি 20 পাই যাম for L2 ঠিক আছে নে সো গ্ৰাফিক্যালি আমি দুটা ইকুৱেশ্যনৰ সলিউশন এনে ধৰণে উলিয়াও সো এটা কথা মন কৰা ইয়াত তোমালোকে যে দুটা ইকুৱেশ্যনৰ কাৰণে লাইন ড্ৰ কৰা তোমালোকে অকল তিনি ধৰণৰ ৰিজাল্ট পাব পাৰা ঠিক আছে নে প্ৰথমটো হৈছে চোৱা আইদাৰ দুইটা লাইনে ইন্টাৰসেক্ট কৰিব তাৰ মানে ৰেখা দুটাই সেট কৰিব নাইবা লাইন দুটা প্যাৰেলাল হ'ব বা সমান্তৰাল হ'ব নাইবা লাইন দুটা মিলি যাব বা কোইনসাইড কৰিব এতিয়া চোৱা থাৰ্ড কেছটোৰ কাৰণে লাইন দুটা এটাৰ ওপৰত এটা আহি গৈছে ঠিক আছে নে তোমালোকে ম্যাক্সিমাম তিনি ধৰণৰ কেছ পাব পাৰা ফাৰ্স্টটো হৈছে আইদাৰ ইন্টাৰসেক্ট কৰিব সেকেন্ডটো হৈছে আইদাৰ লাইন দুটা প্যাৰেলাল থাকিব অৰ লাইন দুটা কোইনসাইড কৰিব এতিয়া আমি চাম কিছুমান কন্ডিশনস যোন কেটা কন্ডিশনৰ কাৰণে বা যোন কেটা কন্ডিশনৰ পৰা আমি ক'ব পাৰো যে লাইন দুটা ইন্টাৰসেক্ট কৰিব নে লাইন দুটা কোইনসাইড কৰিব নে লাইন দুটা প্যাৰেলাল থাকিব ঠিক আছে না সো চোৱা আমি L1 ইকুৱেশ্যন এটা ধৰি লৈছো a1x + b1y + c1 = 0 আৰু L2 এটা ধৰি লৈছো a2x + b2y + c2 = 0 where a1 b1 c1 a2 b2 c2 are all real numbers a1 b1 c1 a2 b2 c2 সকলোবোৰ বাস্তৱ সংখ্যা হ'ব লাগিব আৰু a1 b1 একে সময়তে 0 হ'ব নোৱাৰিব আৰু a2 b2 একে সময়তে শূন্য হ'ব নোৱাৰিব এই কন্ডিশনটোকে আমি এনেকৈ লিখো ঠিক আছে নে তেন্তে এতিয়া চোৱা তোমালোকে যদি a1 by a2 is not equal to b1 by b2 পাই যোৱা তেন্তে এই লাইন দুটা ইন্টাৰসেক্ট কৰে তাৰ মানে ৰেখা দুটাই সেট কৰে বুলি তোমালোকে ক'ব পাৰিবা যদি হে a1 by a2 is equal to b1 by b2 is equal to c1 by c2 পোৱা তেন্তে এই লাইন দুটাই কোইনসাইড কৰে বুলি তোমালোকে ক'ব পাৰিবা তাৰ মানে ৰেখা দুটা মিলি যায় এই যোনটো থাৰ্ড কেছটো আমি পাইছিলো চোৱা ঠিক তেনেকৈ তোমালোকে যদি a1 by a2 is equal to b1 by b2 but not equal to c1 by c2 পোৱা তেন্তে লাইন দুটা প্যাৰেলাল হ'ব তাৰ মানে কি তোমালোকে গ্ৰাফটোত এই লাইন দুটা এই সেকেন্ড কেছটোৰ নিচিনা দেখিবলৈ পাবা ঠিক আছে নে এতিয়া এক্সাম্পল এটা চোৱা তোমাক দুটা ইকুৱেশ্যন দিয়া আছে ঠিক আছে 2x plus 3y minus 7 is equal to 0 আৰু দিয়া আছে 9x minus 2y plus 8 is equal to 0 এতিয়া ইয়াৰ পৰা চোৱা এই দুটা ইকুৱেশ্যনৰ পৰা আমি a1 a2 b1 b2 c1 c2 উলিয়াই ল'ব লাগিব কেনেকৈ উলিয়াম চোৱা a1 a2 b1 b2 c1 c2 আমি উলিয়াই ল'ব লাগিব
চোৱা আমি ইকুৱেশ্যনটো আমাৰ কেনে ধৰণৰ আছিলে চোৱা মনত কৰা আমাৰ ইকুৱেশ্যনটো কেনেকুৱা আছিলে a1x plus b1y plus c1 so a1 b1 c1 এইকেইটা a2 b2 c2 এইকেইটা so এই কোৱেশ্যনটোৰ পৰা মন কৰা a1 কিমান আছে 2 b1 কিমান আছে 3 c1 কিমান আছে -7 নেক্সট ইকুৱেশ্যনটো চোৱা a2 কিমান আছে 9 b2 কিমান আছে -2 c2 কিমান আছে 8 ঠিক আছে নে এটা যদি আমি a1 by a2 উলিয়াও তেন্তে আমি কি পাম 2/9 বা b1 by b2 যদি এতিয়া আমি উলিয়াও তেতিয়া আমি কি পাম 3/-2 আকৌ চোৱা যদি c1 by c2 আমি উলিয়াও তেন্তে কি পাম -7/8 ৰাইট এই তিনটা উলিয়াৰ পিছত আমি কি দেখিছো চোৱা a1 by a2 is not equal to b1 by b2 right আৰু c1 by c2 লগতো সমান নহয় ঠিক আছে নে তেন্তে আমি কি পাইছিলো চোৱা যদি a1 by a2 is not equal to b1 by b2 হয় তেন্তে আমি কি পাইছিলো যদি a1 by a2 is not equal to b1 by b2 হয় তেন্তে the given lines কি বুলি ক'ব পাৰিম আমি intersects each other তাৰ মানে ৰেখা দুটাই পৰস্পৰক ছেদ কৰে ঠিক আছে নে সো এই তিনটা কন্ডিশন আমি পালো যদি a1 by a2 is equal to b1 by b2 equal to c1 by c2 হৈ যায় তেতিয়া এই লাইন দুটা কোইনসাইড কৰে মানে মিলি যায় আৰু যদি a1 by a2 equal to b1 by b2 is not equal to c1 by c2 হয় তেন্তে লাইন দুটা প্যাৰালাল হয় সো আজি টপিকটো ইমানতে শেষ কৰিছো সো যদি ভিডিওটো ভাল লাগিলে তেন্তে লাইক কৰি দিবা চেনেলটো সাবস্ক্ৰাইব কৰি দিবা আৰু ফ্ৰেণ্ডছৰ মাজত শ্বেয়াৰ কৰি দিবা